So friends, আপোনালোকে ইয়াত দেখিবলৈ পাইছে এটা লেটাৰ হেড ন এটা লেটাৰ হেড মই নিজৰ লেপটপত মই বনাইছো এখন 5 মিনিটৰ ভিতৰত এটা লেটাৰ হেড বনাইছো so kapag sa বনাই আজি nulu step by step nulum sirung lengkanya gotike nul video sim skip map katila dulanka যে আমি লেটাৰ হেড যিকোনো স্কুলৰ বা কমিটি যিকোনো সংগঠন দল সংগঠনৰ লেটাৰ হেড কেনেকৈ আমি বনাব লাগে এটা 2 মিনিট 3 মিনিটৰ ভিতৰত এটা সিম্পল ভাবে ধুনিয়া ভাবে কেনেকৈ বনাব পাৰিব স্টেপ বাই স্টেপ নলম আজি দেখুৱাম গতিকে ভিডিঅটো স্কিপ নকৰিব আৰম্ভণিৰ পৰা শেষলৈকে নলু খুব সুন্দৰভাৱে চাই থাকিব আৰু নলু কাল দুমুলৰ পৰা নলু আইয়পা কাংগাগলি লিখি চুলাই গতিকে নলু ভিডিঅ স্কিপ মা আৰম্ভণিৰ পৰা শেষলৈকে নলু কালা দুলাংকা সো বেছিকৈ দেৰি মাই ভিডিঅ চেমুলো আৰম্ভ লাভ আৰু আৰম্ভ মানৰ পৰা নলু মোৰ ৰিকুৱেষ্ট কৰিম যে ভিডিঅটো মোৰ নতুনকৈ চেনেললৈ আপোনালোকে ভিজিট কৰিছে তো চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ আমি স্টার্ট করি মই ইয়াত কাটি দিছো কাটি দিলো এতিয়া আমি শুরু কৰিম ওকে প্ৰথমে আপোনালোকে ইয়াত মাইক্ৰোসফট অফিস ওয়ার্ড 2017 ইয়াত ক্লিক কৰি প্ৰথমে পেজ স্লাইডত যাব সাইজটো A4 সাইজ ৰাখিব ওৰিয়েন্টেশন টু পোর্ট্রেট আৰু এটো নরমাল দিব আৰু এতিয়া ইয়াতে আপোনালোকে স্টার্ট কৰিব পাৰে ইয়াত হয়তো আপোনালোকে পেজ কালাৰটো দিব পাৰে এনেকা কালাৰ দিব পাৰে মই ইয়াত কালাৰ নিটো সিম্পল কালাৰ হোৱাইট কালাৰ মই টাকি দিম কাৰণ হোৱাইট কালাৰ মোৰ কাৰণে বেষ্ট আছে তো আপোনালোকৰ নিজৰ হিচাপত ইয়াত আপোনালোকে ক্লিক কৰিব পাৰে সো ফাৰ্স্ট অফ অল আপোনালোকে কি কৰি ল'ব লাগিব ইয়াত আপোনালোকৰ স্কুলৰ নামটো বা আপোনালোকৰ যিটো সংগঠন বা দল সংগঠনৰ নামটো ইয়াত লিখিব লাগিব ফৰ এক্সাম্পল ইয়াত মই লিখিছো মিসিং টেকনিক্যাল সাপোর্ট ইউটিউব চেনেল এনেকা মই লিখিলো আৰু ইয়াত এনেকাল দি এটো মই পেজত গৈ ইয়াত মই মাজত ক্লিক কৰিম আৰু ইয়াত যেটো ফন্ট ষ্টাইলটো মই ইয়াত চেঞ্জ কৰিম ইয়াত ফন্ট ষ্টাইলটো চেঞ্জ কৰি ওপৰত দেৰ ফেচিলিটি আছে এনেকা টাইপৰ বহুত আছে মন পছন্দৰ এৰি ফন্টস পাব ইয়াত আপোনালোকে সো আপোনালোকৰ হিচাপত ইয়াত সিলেক্ট কৰি ল'ব নিজে যেটো আপোনাৰ কাৰণে বেষ্ট আছে মই ইয়াত সিম্পল দেখাবৰ কাৰণে মই ইয়াতে এটা সিলেক্ট কৰিম ওকে মই ইয়াত এৰিয়েল নেৰো দিম আৰু ইয়াত মই বল্ড কৰি দিম আৰু অলপ মই এটো ডাঙৰ কৰিম ওকে সো মই এনেকৈ ডাঙৰ কৰিলো আৰু ইয়াতে বহুত চেঞ্জ কৰাৰ ষ্টাইল আছে ইয়াতো বহুত ইফেক্ট বিলাক দিব পাৰে আৰু ভিউত গৈ পেজ স্লাইডত গৈ আপোনালোকে ইয়াত ওৱৰ্ডত গৈ ইয়াত আপোনালোকে চেঞ্জ কৰি ল'ব পাৰে এনেকা ধৰণৰ বহুত আছে সো অলপ সাইজটো ইয়াত কমাই লৈছো 18 এনেকাকে না সো এনেকাকে দি ইয়াত আৰু এটো ওয়াইড ৰাখিব মিসিং টেকনিক্যাল সাপোর্ট ইউটিউব চেনেল এনেকা দিব পাৰে আৰু এটা দিয়াৰ পিছত ইয়াত এটা ষ্টক দিব লাগিব তলত ইয়াত এনেকে ক্লিক কৰি ইন্টাৰ মাৰি ইয়াত আপোনালোকৰ ভিলেজ নামটো দিব লাগিব ইয়াত দিছো আপোনালোকক দেখাবৰ কাৰণে টপাক চাপৰি পিও গুণসতি ডিস্ট্রিক্ট ইয়াত আপোনালোকে দিব লখিমপুৰ আসাম আৰু ইয়াতে পিন নম্বৰ দিব পাৰে 787032 এনেকে দি ইয়াৰ পৰা ক্লিক কৰিব এনেকে মাউসেৰে ক্লিক কৰি এই সাইজটো অলপ সৰু কৰি ল'ব পাৰে তো ইচ্ছা কৰিলে আপুনি ফন্টস কালাৰটো চেঞ্জ কৰি দিব পাৰে এনেকে আৰু এটো মিডললৈ আনিব পাৰে এতিয়া চাওক এই আখৰ আৰু তলৰ আখৰটো বহুত মানে গেপস আছে সো এটো কি কৰিম আমি ইয়াত এনেকে ক্লিক কৰি ইয়াত ৰিমুভটো ক্লিক কৰিম আৰু ইয়াত 1.0 কৰিম এনেকে গলে কি হ'ব মানে ইয়াত আখৰ যেটো ফন্টস কালাৰটো ন পাতল নহব দেখা ধুনিয়া লাগিব মই ইগনোৰ কৰিম এতিয়া চাওক फ्रेंड्स ইয়াত ওকে এনেকা দিলো আৰু এতিয়া আখৰৰ যেটো এই কালাৰটো আপোনালোকে চেঞ্জ কৰি ল'ব পাৰে ফন্টস কালাৰটো আপোনালোকে ৰেড বি দিব পাৰে এনেকা বেছি উচৰ হৈছে নিচিনা লাগিছে যে বেছি উচৰলে ইয়াত আপোনালোকে এনেকে বঢ়াই লৈ ল'ব তো
তলত আপোনালোকে দিব পাৰে কন্টেক্ট নাম্বাৰ কন্টেক্ট নাম্বাৰ এনেকে দিব পাৰে এনেকে দি আৰু ইয়াত দিব পাৰে +91 99678238815 এনেকে মানে ইয়াত কন্টেক্ট নাম্বাৰটো আপোনালোকে আৰামত ভৰাব পাৰে এইটো সিলেক্ট কৰি ডাইৰেক্ট ইয়াত ভিতৰলৈ আনিব লাগে যদি পঞ্চ লাৰটো বেয়া লাগিছে আপোনালোকে চেঞ্জ কৰি ল'ব পাৰে ইয়াত এনেকৈ চেঞ্জ কৰি ল'ব পাৰে ঠিক আছে তো সেইখিনি হৈছে আৰু এতিয়া এটা স্পকটত দিব লাগে ঠিক আছে এনেকা ইন্টাৰ মাৰি ইয়াত ইনচাৰ্টত গৈ চেপছত ক্লিক কৰি এই কাৰ্চিনডালে ইয়াত টানিব লাগে এনেকে আপোনালোকে ইয়াত ভালকৈ এডজাষ্ট কৰি লৈ ল'ব তো এইটো ষ্টাইলটো ইয়াত ডেড ষ্টাইল আছে আপোনালোকে ইয়াত এনেকে মানে নিজৰ ইচ্ছা মতে যেটো লাইক আৰু পছন্দ এটো ইয়াত দিব পাৰে যদি এটো নিদিলে জাস্ট সেম টু সেম এটো ব্ল্যাক থাকিব দিওক এনেকে টানি অলপ সাইজটো ডাঙৰ কৰি ল'ব লাগে ওকে এটো নালাগে ইয়াৰ আকৌ পুনৰ একবাৰ ক্লিক কৰি সেপছ লাইনত যায় ইয়াত আপোনালোকৰ এইটো অলপ ডাঙৰ কৰিব লাগে আৰু এইটোকে একবাৰ পুনৰ ক্লিক কৰি কপি কৰি পেষ্ট কৰি দিব লাগে তাতে এটো একেবাৰে ওচৰৰ এনেকে লগাই মেলি এটো কি কৰি ল'ব লাগে মানে অলপ সাইজটো তো কি কৰিম এতিয়া আমি অলপ সাইজটো কমাম কেনে কৰি আমি ৰৌ মাজৰ মানে পখাৰে আমি সেন্টাৰ আনে ওপৰতে ক্লিক কৰিম একেবাৰে সেন্টাৰলৈ আনি সক এনেকাটা এৰিয়াটা আপোনালোকে বনাই ল'ব পাৰে আৰু না মই কি কৰিম এই কালাৰটো যদি ভাল লগা নাই এই কালাৰ আপোনালোকে ৰেড দিব পাৰে এই কালাৰটো আপোনালোকে ৰেড সিলেক্ট কৰি ল'ব পাৰে ঠিক আছে আৰু এইখিনি হৈছে আৰু এতিয়া আমি ইয়াত তলত লিখিম ইয়াত তলত আমি ইন্টাৰ মাৰি ইয়াত আমি লিখিম ৰেপ নং লিখি সৰি আমি ইয়াৰ ৰেপ নং লিখিলো আৰু টেপ মাৰি এই চুকৰ আমি যে ডেট লিখিলো ইয়াত এনেকৈ টানি দিলো ইয়াত একবাৰ ক্লিক কৰি আমি ইন্টাৰ মাৰি দিলে অলপ তললৈকে গুচি আহিব সো অলপ এটো যদি ডাঙৰ কৰিব বিচাৰে আপোনালোকে ইয়াত ক্লিক কৰি পেলাই ইয়াত এটো ফন্টটো চেঞ্জ কৰি ল'ব পাৰে আপোনালোকৰ হিচাপত ফন্টটো চেঞ্জ কৰি ললে ইয়া অলপ ডাঙৰ কৰি দিব লাগে এই ইমান নালাগে যদি এটো অলপমান ব্যাখ্যা কৰিব বিচাৰিলে ইয়াৰ আছে ইয়াত ক্লিক কৰি ল'ব এনেকা ব্যাখ্যা হৈ যাব ওকে সক এতিয়া সম্পূৰ্ণ পেজটো সক আৰু আপোনালোকে এনেকৈ মানে নিজৰ কম্পিউটাৰ ল্যাপটপৰ পৰা আপোনালোকে ধুনীয়াকৈ এটা পেজ বনাই ল'ব পাৰে আৰু ইচ্ছা কৰিলে ইয়াৰ আপোনালোকে লগো হেড কৰিব পাৰে এটো মই অলপ সাইডলৈ আনিম একেবাৰে চুকৰলৈ আনিম এনেকৈ চুকৰলৈ আনি পাৰিলে এটো অলপ আৰু কৰিম এনেকৈ কৰি
অলপ এই পলাই লৈ আনি আৰু ইয়াত মই লগটো বহাই দিম ইয়াত প্ৰথমে ইনচাৰ্টত গৈ এটা শেপছ ক্লিক কৰি ল'ব লাগিব ইয়াত শেপছ এটা ক্লিক কৰি ইয়াত আউট শেপ পিলত যাব শেপ পিলত গৈ তলত পিকচাৰ অপচন আছে পিকচাৰ অপচনত আপোনালোকে যেটো লগো আপোনালোকৰ বনোৱা আছে ওকে এইখিনি লগো ইয়াত পেস্ট কৰি দিব লাগে ইয়াত মই ইয়াত ফৰ এক্সাম্পল এটা লগো হেড কৰিব আৰু জাষ্ট শ্ব' কৰিবৰ কাৰণে মই স্কুলৰ লগো হেড কৰিছোঁ এনেকাকে আৰু এতিয়া ফৰ্মেটত গৈ ইয়াত শেপছত নন ফিল কৰি দিব লাগে ওকে সো কেনেকা লাগিল কন্টেক্ট সময়ৰ ভিতৰতে আমি খুব সুন্দৰভাৱে এটা লেটাৰ হেড আমি বনাব পাৰো গতিকে ভিডিওটো কেনেকৈ দেখিলে কি শিকিলে আপোনালোকে নিশ্চয় কমেন্ট কৰি মোক অলপ জনাব আৰু যদি কিবা এটা জানিবলগীয়া বিষয় থাকিলে পুনৰ আমাক ডাইৰেক্ট কন্টেক্ট কৰিব পাৰে বা হোৱাটছএপৰ যোগেদি বা কমেন্টৰ যোগেদি মোক কন্টেক্ট কৰিব পাৰে মই এই টপিকত এটা ভিডিও বনাম আৰু ভিডিওটো যদি চাই কিবা এটা শিকিলে আপুনি ভিডিওটো লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যেতিয়া চেনেলটো সাবস্ক্ৰাইব কৰি পেলাই গুছি যাব এনেকা কিছুমান টেকনিক্যাল ভিডিও আপোনালোকে সদায় পাই থাকিব মানম লাগাংগন চেনেল আছে সাবস্ক্ৰাইব বিলাংকা সো মই সুরনুর লেংকান তো কাপঙ্গুলো আইতে এটা ল্যাপটপ কম্পিউটার কে কাপঙ্গুলো ভিডিওম কো এটা লেটার হেড কো কাপঙ্গুলো বনাই লাগাইছি ঠিক আছে সো এনেকা ধৰণৰ লেটাৰ হেড বিলাক ধুনীয়াকে বনাব পাৰে